কার লগত বিয়া পাতিলে হি সুখত থাকিব সেই কথাটো হি ভালকৈ জানে। এতিয়া কিমান সুখত আছে সেইটো দেখিছো নহয়। মাক আকৌ কিয় মনত নেপেলাম? ৰাতিপুৱা গধূলি দেখি থকা মানুহজনীক পাহৰি যামনে? মই চকুৰে দেখি থকাৰ কথা কোৱা নাই, মনৰ চকুৰে দেখি থকাৰ কথা কৈছো। কব লগাখিনি মই কমেই, কোনোবাই ভাল পায় বেয়া পায় সেইবোৰ তেওঁলোকৰ কথা। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।